নমস্কাৰ আকৌ ধুনীয়া লাগিছে আপোনালোকৰ বাবে। এইযোৰ হৈছে খুবেই ধুনীয়া কটন ঊণী। এইযোৰ কটন ঊণীৰ ব্লেকত ৰেড টাইপ নুনিটো বৈ দিয়া হৈছে, সেইকাৰণে কালাৰটো অকণমান এনেকৈ আহিছে। সেইযোৰ খুব ধুনীয়া মেখেলা হ'ব। এইখন কপাৰ গুণা আৰু সূতাত কৰা হৈছে, ৰেড সূতাত। এইযোৰ ল'ব পাৰিব 2400 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া বটল গ্ৰীণ কালাৰত খুব ধুনীয়াকৈ কৰা হৈছে, সৰু সৰু বিন্দি বুটা কৰি গুণা আৰু সূতাত খুব ধুনীয়াকৈ কৰা হৈছে। এইযোৰ মেখেলা হ'ব এখন, এইযোৰ ল'ব পাৰিব 2300 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া কটন ঊণী, কালাৰটো অকণমান ৰেড টাইপ হ'ব। এইযোৰ হোৱাইট আৰু গল্ডেনত কৰা হৈছে ধুনীয়াকৈ। মেখেলা হ'ব এইখন, এইযোৰ ল'ব পাৰিব 2400 টকা। এইযোৰ হৈছে খুবেই ধুনীয়া কটন ঊণী, কালাৰটো অকণমান পিংক কালাৰ টাইপ হ'ব, খুব ধুনীয়া গুণা আৰু সূতাত কৰা হৈছে এনেকৈ ধুনীয়াকৈ। এইখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 2400 টকা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নাম্বাৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইযোৰ হৈছে ব্লেকত কটন ঊণী, এনেকৈ পখিলা ডিজাইন কৰি ধুনীয়াকৈ ৰেডি কৰি থোৱাই আছে। এইযোৰ হ'ব খুব ধুনীয়া। এইখন হ'ব মেখেলাখন, এইযোৰ ল'ব পাৰিব 2300 টকা। 2300 টকাত ধুনীয়াকৈ ৰেডিটোৱে পাব।